নমস্কাৰ ডিজিটেল ক্লাছলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত মই লৈ আহিছোঁ কনষ্টিটিউচনেল প্ৰভিজনৰ কিছুমান দৰকাৰী প্ৰশ্ন, খুব ইম্পৰ্টেণ্ট প্ৰশ্ন আৰু ইয়াৰ পৰা আহি থকা দেখা যায়। গতিকে আপোনালোকে ভিডিঅ'টি স্কিপ নকৰাকৈ শেষলৈকে চাব। তেন্তে বলক আজি দেৰি নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হৈছে What was the duration in the making of Indian Constitution? Indian Constitution বনাওঁতে কিমান দিন লাগিছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 2 years 11 months and 18 days. Answer number C. শুদ্ধ উত্তৰটো হ'ব C আৰু ইয়াত দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব। ইণ্ডিয়ান কনষ্টিটিউশ্যন ৱৰ্ল্ডছ লংগেষ্ট কনষ্টিটিউশ্যন, পৃথিৱীৰ আটাইতকৈ দীঘল কনষ্টিটিউশ্যন আৰু কমেন্সমেণ্ট অফ কনষ্টিটিউশ্যন 395 আৰ্টিকলছ, 22 পাৰ্টছ আৰু 8 শিডিউলছ আছে। ইট কনচিষ্ট অলমষ্ট 80,000 ৱৰ্ডছ আছে। এই কনষ্টিটিউশ্যনত কিমান আছে দেখিছেনে? 80,000 ৱৰ্ডছ আছে। এণ্ড সময় লাগিছিল 2 বছৰ 11 মাহ 18 দিন। ঠিক আছে, এতিয়া নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। Which of the following gave the idea of Constitution Assembly for India? ইণ্ডিয়াৰ কাৰণে যিটো আইডিয়া দিছিলে সেইটো কোনে দিছিলে? তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব, এইটোতো চি হয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি, কেবিনেট মিছন প্লান। এই আইডিয়াটো ক'ৰ পৰা লোৱা হৈছিলে? কোনে দিছিলে? কেবিনেট মিছন প্লান। Cabinet Mission Plan gave the idea for Constitution Assembly for India in 1946. British Prime Minister Clement Attlee formulated a cabinet mission to India. তাৰ পাছতে নেক্সট দিছে The Constitution of India was enacted on 26 November 1949 by the Constitution of India enacted on 26 November 1949 by the President of India. কাৰ দ্বাৰা কৰা হৈছিল? President of India and came into force on 26 January 1950. সংবিধানৰ মজিয়ালৈ লৈ গৈছিলে 1949ত আৰু ইয়াক কাৰ্যকৰী কৰা হৈছিলে 1950। মানে কাম আৰম্ভ হৈ গৈছিলে, সংবিধানৰ কাম আৰম্ভ হৈ গৈছিলে 1950ত। কিন্তু যিটো সংবিধানত আমি দাখিল কৰিব লাগিব ন, সেইটো আমাৰ 1949ত হৈছিলে, কিন্তু কাম আৰম্ভ কৰিছিলে 1950ৰ পৰা ইয়াৰ কাম আৰম্ভ হৈ গৈছিলে। When did the Indian Constitution Assembly meet for the first time? Constitution Assembly কেতিয়া ফাৰ্ষ্ট টাইম কৰা হৈছিলে? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 9 ডিচেম্বৰ 1946। নেক্সট আহিছোঁ The Constitution of India was completed by which of the following date? Constitution of India কেতিয়াৰ পৰা কমপ্লিট কৰা হৈ গৈছিল? কেতিয়া কমপ্লিট হোৱা গৈছিল? 26 নৱেম্বৰ 1949 Constitution was completed. এইটো আহিছিল এবাৰ b.ed হয়নে? তাৰপিছত নেক্সট চাওঁ আহক। The proposal for framing of Constitution of India by an elected Constituent Assembly was made by এইটোৰ শুদ্ধ উত্তৰটো হ'ব ক্ৰিপছ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ব্ৰিটিছ কেবিনেট ডেলিগেশ্যন। Framing of the Constitution of India by an elected Constituent Assembly was made by British Cabinet Delegation. ক'ৰপৰা লৈছিলে? ব্ৰিটিছ কেবিনেটৰ পৰা লোৱা হৈছিলে। নেক্সট আহিছোঁ 7 নম্বৰ। Who of the following has stated the Constitution has not been in a right mold of federation? কোন আছিলে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব ASSAM. Who of the following has stated that the Constitution has not been set in right mold of federation? ASSAM. তাৰপিছতে Who of the following moved the objective resolution in the Constitution Assembly? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব জৱাহৰলাল নেহেৰু। The number of members included in the Constitution drafting committee was? কেইজন আছিলে? ইয়াৰ উত্তৰ হ'ব 7 জন। ড্ৰাফটিং কমিটিত কেইজন আছিলে? 7 জন। Draft of Indian Constitution was prepared by
ইণ্ডিয়ান কনষ্টিটিউশ্যন যে ড্ৰাফ্ট খচৰা সমিতি গঠন কৰিছিলে এখন কাৰ দ্বাৰা গঠন কৰা হৈছিলে PN ৰাও এডভাইজাৰ অফ দ্য কনষ্টিটিউশ্যন এছেম্বলি তাৰপিছতে নেক্সটটো 11টো মিলাবলৈ দিছে এইটো আমাৰ ইমান দৰকাৰী নহয় বুলি ভাবিছোঁ মানে হয় যদিও আপোনালোকে ইমান নহয় বুলি মই ভাবা কাৰণে নেক্সট কে নম্বৰ আমি চালোঁ 11 নম্বৰ মই চব চাই পেলাইহে মানে হেৰি কৰিছোঁ আমি আৰু এটা চাওঁ যে the idea of concurrent list in the Indian Constitution has been borrowed from concurrent list to Indian Constitution কোনখন দেশৰ পৰা লোৱা হৈছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অষ্ট্ৰেলিয়া নেক্সট চাওঁ 19 নম্বৰ যেটো who among the following was not a member of the drafting committee of the Constitution of India drafting committee কোনজন নাছিল তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আনসাৰ নম্বৰ ডি MK গান্ধী B.R. আম্বেদকাৰ KM মুন্সি কৃষ্ণস্বামী আয়াৰ MK গান্ধী তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব Constitution 19 the committee comprised of chairman Dr. B.R. আম্বেদকাৰ মুন্সি আলাদি কৃষ্ণস্বামী আয়াৰ গোপালাচাৰী আয়েংগাৰ BL মিটাৰ সাদুল্লাহ এণ্ড DP খাইতান এইকেইজন আছিলে কিন্তু MK গান্ধী নাছিলে নেক্সট আহক the preamble of the Indian Constitution adopted on 26 November 1949 did not include কৰা নাছিলে the terms কোনটো terms include কৰা নাছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব socialist 3 words socialist secular and integrity in the preamble of the Indian Constitution were added by 42nd Amendment Act of 1976 মোৰ মতে আনসাৰ নম্বৰ 4 হ'ব যেটো ৰিপাব্লিক হয় এটা চাও সোশ্যালিষ্ট সেকুলাৰ আৰু ইন্টিগ্ৰিটিটো আছিলে কিন্তু ৰিপাব্লিকটো নাছিলে সৰি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1 2 3 তো সোশ্যালিষ্ট সেকুলাৰ আৰু ইন্টিগ্ৰিটি এনেকৈ দিছে হয়নে তো এইটোৱে হয় 1 2 3 এ নম্বৰ হয় কিন্তু ইয়াৰ 4 নম্বৰটো ৰিপাব্লিকটো নাছিলে প্ৰিএম্বলত হয়নে ঠিকে আছে তো নেক্সট Who among the following were the members of drafting committee of the Constitution? ইয়াৰ ভিতৰ কোনজন আছিলে drafting committee তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আলাদি কৃষ্ণস্বামী আয়াৰ Next sound the idea of preamble has been borrowed in Indian Constitution from the Constitution of USA preamble korpora loa hoisile USA আৰু the parliamentary form of government was first introduced in which country parliamentary form of government is a parliamentary form of government hetu first কোনখন countryত introduce কৰা হৈছিল তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ফ্ৰান্স আমাৰ পাৰ্লিয়ামেন্ট হেতু প্ৰথমতে কোত মানে পৰিচিত কৰাই দিছিল ফ্ৰান্সত Yet ki dise sawa the parliamentary form of government was first introduced in France. The president of France was among the different styles of president, semi-president and parliamentary systems. To amar first parliament kon code introduce korwa hoisile France. To next sawa import mane which among the following statements about the power change and basic structure of Constitution of India are correct? Eto iman hei nai 3 number to sound India has borrowed the concept of fundamental right from the Constitution of Fundamental Right korpora loa hoise aru yar শুদ্ধ উত্তৰটো হ'ব USA আমাৰ preamble প্ৰস্তাৱনা বিলাকো অস্ট্ৰেলিয়াৰ পৰা লোৱা হৈছে আৰু ফান্ডামেন্টাল ৰাইট বোৰ কৰ পৰা লোৱা হৈছে আনসাৰ নম্বৰ বি USA পৰা ফান্ডামেন্টাল ৰাইট আৰু প্ৰিএম্বল আমাৰ USA পৰা লোৱা হৈছে
The phrase equality before law আমাৰ আৰ্টিকল 14 যেটো আছে equality before law এইটো ইণ্ডিয়ান কনষ্টিটিউচনত লোৱা হৈছে যে ক'ৰ পৰা লোৱা হৈছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ব্ৰিটেইনৰ পৰা লোৱা হৈছে equality before law এইটো আমাৰ ব্ৰিটেইনৰ পৰা লোৱা হৈছে এইটো মনত ৰাখিবা The source of the basic structure theory of the Constitution of India বেসিক স্ট্ৰাকচাৰ যেটো গাঁথনিৰ যেটো আমাৰ সূত্ৰ হেতু প্ৰথম উৎসটো ক'ৰ পৰা হৈছিল আৰু হেতু প্ৰথম উৎসটো হৈছিল opinion of jurists Any articles can be amended under Article 368 which means the amendment challenged on the ground of fact the Supreme Court recognized interpretation is the basic structure of the Constitution আৰু 4 নম্বৰটো আহি থাকে প্ৰায় আৰু 5 নম্বৰটো ইমান দেখা নাযায় কিন্তু 6 নম্বৰটো চাওঁ আহক which of the following is not a feature of Indian Constitution ইণ্ডিয়ান কনষ্টিটিউচনত কোনটো ফিচাৰ নহয় এবাৰো জিইউত এটা এনেকুৱা আহিছিল কিন্তু ইয়াৰ অপচনবিলাক বেলেগ আছিল নহয়নে তো ইয়াৰ ভিতৰত কোনটো ফিচাৰ নহয় ৰিটেন কনষ্টিটিউচন ফেডাৰেলিজম জুডিচিয়েল ৰিভিউ সভাৰেইনিটি অফ পাৰ্লিয়ামেণ্ট আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সি সভাৰেইনিটি অফ পাৰ্লিয়ামেণ্ট আৰু এটোটো আমি সবে জানো ইণ্ডিয়ান কনষ্টিটিউচন ইজ কুৱেচি নে ফেডাৰেল নে ইউনিটাৰী নে প্ৰেসিডেন্সিয়েল নে ফেডাৰেল তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ফেডাৰেল কুৱেচি ফেডাৰেল হয় আৰু ইণ্ডিয়ান কনষ্টিটিউচন ইজ কোনটো হয় ইয়াৰ ভিতৰত আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নাইডাৰ ৰিজিড অৰ নৰ ফ্লেক্সিবল আৰু the idea of concurrent list টো ক'ৰ পৰা লোৱা হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অষ্ট্ৰেলিয়া 29 নম্বৰ The parliament in India is composed of ক'ৰ পৰা লোৱা হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কাৰ দ্বাৰা গঠন কৰা হয় হেতু হৈছে লোকসভা ৰাজ্যসভা আৰু প্ৰেসিডেন্ট আমি জানোৱে সবে পাৰ্লিয়ামেন্টত লোকসভা ৰাজ্যসভা আৰু প্ৰেসিডেন্ট থাকে তাৰ পিছতে 30 নম্বৰটো চাও On which of the following dates Constituent Assembly of India adopted the national flag খন কেতিয়া এডপ্ট কৰা হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 22 জুলাই 1947 চন আৰু ইয়াত দিছে এটা ধুনিয়া কথা এটা দিছে যেটো আমাৰ ন্যাশনাল ফ্ল্যাগত যে আমাৰ তিনিটা ৰং থাকে তিনিটা ৰঙে আমাৰ কি হোসায় আৰু এয়া স্কুলৰ কিতাপতো আছে মই পাইছো গতিকে চাওঁছো নাহক আমাৰটো মনত মানে যিমানে আমি প্ৰেক্টিস কৰিম হিমানে আমাৰ মনত থাকিব নহয়নে তথাপি আমি এবাৰ চকু ফুৰাও আহক The national flag of India was adopted in its present form during the meeting of Constitution Assembly held on 22 July 1947 a few days before India's independence from the British on 15th August 1947 the three colors are saffron white and green The saffron color of the flag symbolizes courage and sacrifice. Kompalene sahokor protik. Aru white color represent honesty, peace and purity. Aru green color represent faith and chivalry. Sahoki koribole dikse aru amar honesty, peace and purity bujaise. Eketa amar ronge amar ekhini bujaise. Tar pisote ami sam Federal to amar corpora lua hoisile Indian federal structure is inspired by which model of the countries given below 2 number 2 aru yar shuddha uttor hoise answer B etu ahi thaka dekha jay 9 number to ifale Indian constitution is neither rigid nor flexible next sum Directive principles of state policy in the Indian constitution has been taken from the constitution of Directive principles hoy hetu amar korpora lua hoise Directive principles amar part 4 ot ase aru hetu amar korpora lua hoise Directive system amar Ireland or pora lua hoise
আৰু ফেডাৰেল চিষ্টেম অফ ইণ্ডিয়া ৱাজ ইনস্পায়াৰ্ড বাই দ্য কনষ্টিটিউশ্যন অফ ফলোয়িং ফেডাৰেল চিষ্টেম ক'ৰ পৰা লোৱা হৈছে কানাডাৰ পৰা লোৱা হৈছে এইখিনি মনত ৰাখিব প্ৰিএম্বলটো আমাৰ USA পৰা লোৱা হৈছে তাৰ পাছতে ফাণ্ডামেণ্টেল ৰাইটছ আমাৰ USA পৰা লোৱা হৈছে ডাইৰেক্টিভ প্ৰিন্সিপালছ আমাৰ আয়াৰলেণ্ডৰ পৰা লৈছে ফেডাৰেল চিষ্টেম আমাৰ কানাডাৰ পৰা লোৱা হৈছে নেক্সট চাম আহক তাৰপিছতে Consider the following statements. The Indian Constitution is Indian Constitution to কি হয় Indian Constitution unwritten হয় নে written হয় নে largely based on the government of এটো হয় নে a gift of British Parliament British Parliament পৰা gift দিয়া হয় তো আমাৰ শুদ্ধ উত্তৰটো হৈছে Indian Constitution is a written constitution আৰু এটো হয় largely based on the Government of India Act 1935 তো Government India Act আমাৰ কেতিয়া হৈছে 1935 তো আমাৰ বি নম্বৰটো শুদ্ধ 2 and 3 দুইটা এ 2 নম্বৰ আৰু 3 নম্বৰ আমাৰ শুদ্ধ তো ইয়াত আমাৰ ম্যাচ কৰিবলৈ দিছে ইমাৰ্জেন্সি প্ৰভিজনছ জাৰ্মানী ইমাৰ্জেন্সি প্ৰভিজনছটো আমি ক'ৰ পৰা লৈছোঁ জাৰ্মানীৰ পৰা লৈছোঁ ফাণ্ডামেণ্টেল ৰাইটছ আমি আমেৰিকাৰ পৰা লৈছোঁ তাৰপিছতে পাৰ্লিয়ামেণ্টাৰী চিষ্টেম আমি আমেৰিকাৰ পৰা লৈছোঁ দ্য ইউনাইটেড কিংডমৰ পৰা লৈছোঁ আৰু ডাইৰেক্টিভ প্ৰিন্সিপালছ আমি আয়াৰলেণ্ডৰ পৰা লৈছোঁ গতিকে নম্বৰ 2 এ নম্বৰ 2 বি নম্বৰ নহয় এই ডি নম্বৰটো নহয় সি বি আৰু চিৰ মাজত এটা হয় তো আপোনালোকে মিলাবচোন এইটো মোৰ খেলি মেলি লাগিছে ইমাৰ্জেন্সি প্ৰভিজনছ এনচাৰটো হয় কিন্তু জাৰ্মানী ফাণ্ডামেণ্টেল ৰাইটছ আমাৰ আমেৰিকাৰ পৰা লোৱা হৈছে তো বি নম্বৰ 3 হয় বি নম্বৰ 3 এইটো তাৰমানে এ নম্বৰ ঠিক আছে সি নম্বৰটো আমাৰ ৰাইট এনচাৰ সি নম্বৰ ইজ দ্য ৰাইট এনচাৰ আৰু ইয়াত দিছে which among the following is not a basic feature of the Indian Constitution কোনটো মানে মূল বৈশিষ্ট্য নহয় কৈছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইণ্ডিপেণ্ডেন্স অফ জুডিচিয়াৰী ইণ্ডিপেণ্ডেন্স অফ জুডিচিয়াৰী এটো কোনো আমাৰ কনষ্টিটিউচনৰ পাৰ্ট নহয় তাৰ পাছতে আমি চাম Which part of the Indian Constitution has been described as the soul of the Constitution? কোনটো আমাৰ আত্মা বুলি কোৱা হৈছে তো ইয়াৰ আমাৰ আৰ্টিকল নম্বৰ 32 ৰাইট টু কনষ্টিটিউচনেল ৰিমেডিজ এইটো কোৱা হৈছে আমাৰ আম্বেদকাৰে কৈছিলে যে ইট ৱাজ দ্য সোল অফ ইণ্ডিয়ান কনষ্টিটিউচন 32 of Indian Constitution is called the pillar of Constitution है ना 32 आर्टिकल আমাৰ pillar of Constitution কোৱা হয় আৰু ডক্টৰ আম্বেদকাৰে কৈছিল যে এটো আমাৰ সোল হয় right to equality finds a place এটো আমি সকলোৱে জানো right to equality 13 14 আৰু 15 16 13 14 15 16 নহয় 13 14 আৰু 15 হয় কিন্তু ইয়াত 16 17 দিয়া নাই 16 and 17 গুটেকেটাই provisions relating right to equality are contained in article 14 15 16 17 দেখা যায় কিন্তু article 14 হে আমাৰ right to equality 15 ত আছে right 14 15 আৰু 16 India has a federation system ক'ৰপৰা লোৱা হৈছে কানাডাৰ পৰা এইটো আমি পাইছোঁ আগতে আৰু ইয়াত চাম এতিয়া which of the following fundamental rights includes the right to education এইটো প্ৰায় আহি থাকে ফাণ্ডামেণ্টেল ৰাইটৰ কোনটো ক্ষেত্ৰত আমাৰ ৰাইট টু এডুকেশ্যন আছে তো আমাৰ এইটো হ'ব বি ৰাইট টু ফ্ৰীডম which of the following fundamental এইটো হ'ব right to freedom article 21A 86 amendment যেটোত আমাৰ কোৱা হৈছে 6 পৰা 14 ইয়াৰ্ছৰ সকলো ল'ৰা ছোৱালীকে মানে ফ্ৰী আৰু কম্পালসৰি শিক্ষা দিয়া হ'ব তো right to freedom next which article of the Indian Constitution provides for the financial provision provisionৰ ক্ষেত্ৰত কোনটো আৰ্টিকল লাগে দিয়া আছে তো এইটো হ'ব আৰ্টিকল 360
provides provision for financial emergency 360 Article 361 ত কি আছে protection of president and governors and ৰাষ্ট্ৰপ্ৰমুখত 361 ত আছে কিন্তু আমাৰ যেটো ফাইনান্সিয়েল এডভাইজাৰ্ছ আছে প্ৰভিজনছ আছে হেবিলা আমাৰ 360 ত দিয়া আছে আৰু which of the following schedule deals with the division of powers between union and states union আৰু ষ্টেটৰ চেন্ট্ৰেল আৰু ষ্টেটৰ মাজৰ যেটো মানে বন্ড হয় বন্ডিং হয় হেতু কোনটো দিয়া আছে তো আমাৰ হেতু হ'ব 7 schedule article 246 ত দিয়া আছে তো নেক্সট আহক এখিনি অকমান মই জুম কৰি লৈছো কিয়নো আমাৰ একেটা বেছি আহি থাকে ইন্ডিয়ান কনস্টিটিউশনৰ পঞ্চায়তী ৰাজ কোনটো আৰ্টিকলত আছে তো আমাৰ 9 schedule 11 schedule of the constitution deals with panchayati raj second schedule deals with salary of president chief justice governor and cag of the india panchayati raj amar 11 schedule nohoy je laisa mor eyat printing mistake ase karon panchayati raj ব্যবস্থা to hoise 9 schedule Which of the following schedule of Indian Constitution related to allotment of seat in Rajya Sabha? Rajya Sabha je seat kimanjon amar 12 plus 2 14 hoy total lokasabhale jay to 12 jon mononit kora hoy aru dujon ka Rajya Sabha to yar total kejon dia hoy kopra loa hoise etu 4th schedule aru 4th schedule ot ase amar total seats of Rajya Sabha তাৰ পিছতে আৰু the Indian Constitution is divided into 22 chapters কেটা চেপ্টাৰ ডিভাইড কৰা আছে 22 chapters আৰু article 30 of the Indian Constitution deals with the 30 কি আছে 30 আছে right of minorities to establish and manage educational institutional আৰু 32 কি দিছে চাও which article of Indian Constitution declares Devanagari Hindi as an official language of India official language আমাৰ 343 ৰ পৰা 351 লৈকে আছে আমাৰ language তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব article 343 languages আছিলে আমাৰ part 17 ত আৰু 343 ৰ পৰা 351 লৈকে আছিলে তাৰ পিছতে money bill has been defined in money bill এটো সব article 10 money bill article 10 110 definition of money bill 111 essence to bill 112 annual financial statement and procedure of parliament with respect to estimate ইয়াৰ শুদ্ধ উত্তৰ 110 3 tier of system of panchayat je 3 tier কোৱা হৈছে তো কোনটো পাৰ্টত আছে তো ইয়াৰ आंसर হ'ব 4 number directive principles of state policy হয়নে 4 number ত আছে আৰু 4 এত আছে আমাৰ fundamental duties তো a number হ'ব তো part 4 এফালে চাও the 44 the fundamental duties are mentioned in the following part of the constitution of India fundamental duties কোনটো আছে part number C4A fundamental right আছে part 4A এটি দিছে part 4 at fundamental duties part 4 ত directive principles state policy part 3 ত আছে fundamental right part 6 ত আছে states part 5 ত আছে union এনেকে দিয়া আছে আপোনালোকে part খিনি মনত কৰি ৰাখিব তাৰ পিছতে election of commission under কোনটো আৰ্টিকেলত আছে তো ইলেকশন কমিশন আন্ডাৰ 324 আৰ্টিকেল তো आंसर নম্বৰ ডি আৰু 59 নম্বৰটো চাওঁ হওক আৰু আজিৰ ভিডিঅ'ৰ একেবাৰে শেষৰ প্ৰশ্নটো হৈছে 59 নম্বৰ এটা মেচ কৰিব দিছে ৰাইট টু ইকুৱেলিটি এটা आंसर নম্বৰ C 1423 ৰাইট টু ইকুৱেলিটি Article 14 তাৰ পিছতে right to freedom Article 19 right to freedom of religion
আৰ্টিকল 25 ৰাইট টু কনষ্টিটিউশ্যনেল ৰিমেডিজ আৰ্টিকল 32 তো এনেকৈ মই মিলাই লৈছোঁ খেলি মেলি লাগি যায় কেতিয়াবা আখৰকেইটাও সেইকাৰণে মই এনেকৈ মিলাই লওঁ তো এইখিনি হ'ল আজিৰ ভিডিঅ'টিৰ দৰকাৰী কিছুমান কনষ্টিটিউশ্যনেল কুৱেশ্যন এনচাৰ আমাৰ ইণ্ডিয়ান পলিটিৰ তো আজিৰ ভিডিঅ'টি ইমানতে সামৰণি মাৰিছোঁ যদি ভিডিঅ'টি চাই ভাল লাগিল এটা লাইক কৰিব কমেণ্ট কৰিব আৰু কি বিষয়ত আপোনালোকে ভিডিঅ' বিচাৰে সেইটো কমেণ্ট কৰিব লগতে কাষতে থকা বেল আইকনটো টিপিবলৈ আপোনালোকে একেবাৰে নাপাহৰিব যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকে আজিৰ ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ